নমস্কাৰ। জীৱনত সফলতাৰে আগুৱাই যাবৰ বাবে আমি বিভিন্ন ধৰণৰ কাম কাজত লিপ্ত হ'বলগীয়া হয়। এই কামসমূহ কৰিবলৈ আমাক শাৰীৰিক তথা মানসিক শক্তিৰ অতিকৈ প্ৰয়োজন হয়। আমি আমাৰ শৰীৰটো সুস্থ সবল ৰখাৰ লগতে আমি আমাৰ মনটোকো সুস্থ সবল কৰি ৰখাটো অতিকৈ প্ৰয়োজনীয়। যোগাভ্যাসৰ জৰিয়তে আমি আমাৰ শৰীৰটো শাৰীৰিক তথা মানসিকভাৱে সুস্থ সবল কৰি ৰাখিব পাৰোঁ। আজি মই সকলোৱে সহজতে কৰিব পৰা দুটা প্ৰাণায়াম দেখুৱাবলৈ ওলাইছোঁ। প্ৰথমটো হৈছে কপালভাতি প্ৰাণায়াম। এই কপালভাতি প্ৰাণায়ামটো কৰিবৰ বাবে প্ৰথমতে আমি আমাৰ হাত দুখন ধ্যান মুদ্ৰাত ৰাখিব লাগিব। আমি আমাৰ তৰ্জনী আঙুলি আৰু বুঢ়া আঙুলি দুটা সংযোগ কৰি এনেদৰে আমি ধ্যান মুদ্ৰাত ৰাখিব পাৰোঁ। তাৰপিছত আমি যিকোনো এটা কমফৰ্টেবল পজিশ্যনত বহি ল'ব লাগে আৰু আমি এটা কথা মনত ৰাখিব লাগে যে আমাৰ ৰাজহাড়ডাল পূৰ্ণ হৈ থাকে। তাৰপিছত আমি আমাৰ হাত দুখন আঁঠুৰ ওপৰত এনেদৰে ৰাখি আমি উশাহ এৰাৰ ওপৰত বেছি গুৰুত্ব দিব লাগে। উশাহ লোৱাৰ ওপৰত আমি কম গুৰুত্ব দিম আৰু উশাহ এৰাৰ ওপৰত বেছি গুৰুত্ব দিম। এইটো মই কৰি দেখুৱাইছো। এনেদৰে আপোনালোকে কপালভাতি প্ৰাণায়ামটো কৰিব পাৰে। আৰু দুই নম্বৰ প্ৰাণায়ামটো হৈছে অনুলোম বিলোম প্ৰাণায়াম। অনুলোম বিলোম প্ৰাণায়াম কৰিবৰ বাবে আমি আমাৰ বাওঁহাতখন ধ্যান মুদ্ৰাত ৰাখিব লাগে আৰু সোঁহাতখনৰ আমি বুঢ়া আঙুলি, মধ্যমীয়া আঙুলি আৰু তৰ্জনী আঙুলি ব্যৱহাৰ কৰি আসনটো কৰিম। প্ৰথমে বুঢ়া আঙুলিয়ে সোঁনাকটোত ধৰি বাওনাকেৰে উশাহ ল'ব। তাৰপিছত বাওনাকটোত মধ্যমীয়া আঙুলি আৰু অনামিকা আঙুলিয়ে ধৰি সোঁনাকেদি উশাহটো এৰি দিব। মই এবাৰ কৰি দেখুৱাইছো। এনেদৰে আপোনালোকে অনুলোম বিলোম কৰিব পাৰে।